হে গাইজ, মই আজি অকণমান দৌৰা দৌৰিকে ওলাইছোঁ, কিয়নো 5টা বজাৰ পৰা কাৰ্ফিউ আছে। অলৰেডি মই লেট হৈছোঁ, আৰু মোৰ লগত আজি আছে মোৰ ভাগিন খনিন্দ্ৰ আৰু মোৰ বসন্তীক, তেওঁৱেই চলাইছে, আৰু লগততো আপোনালোক আছেই নহয় জানো। লেটছ গ' আৰু বৰ্তমান আমি এতিয়া পাইছোঁ গেট অফ আসাম। ইয়াৰ বিষয়ে পিছত বাৰু ভিডিঅ' বনাই দেখুৱাই দিম। এতিয়া যিহেতু আমি এটা বিশেষ ভিডিঅ' বনোৱাৰ নামত গৈ আছোঁ আৰু ইয়াৰ আমাৰ লগত আছে মনটো হয় অকণমান চাল দিছে, এইটো আপোনালোকে ট্ৰাই নকৰিব দেই। মানে ৰণৰ ঘৰা দৌৰা দিছে, গাড়ীবিলাক চব দৌৰি আছে, তাহলে 5টা বজাৰ পৰা বন্ধ হ'ব। তো সেইকাৰণে গুৱাহাটী কিমান সোনকালে ওলাব পাৰি তাকে চাই আছে আৰু কি যাম লাগিছে। যিখনহে আমি যাম পালোঁ ভৰলুৰ পৰা, এনেকুৱা লাগিছে 5টা ইয়াতেই বাজিব, আৰু আগুৱাব নোৱাৰিম। যিসকলে ব্ৰেক টানি টানি গাড়ী চলাই আছে নহয় তেখেতসকলেহে গম পাইছে কি কষ্ট পাইছে। বহুত এক্সাইটেড হৈ আছোঁ ভিডিঅ' বনাম বুলি, এয়া মনটো ভায়ো ৰখি দিছে, উপায় নাই, কিমান ব্ৰেক টানিব। মালিগাঁৱৰ এই ফুটব্ৰিজখনৰ তলেৰে ৰাইট টাৰ্ণ ল'লেই আমি আমাৰ মঞ্জিল পাম, কিন্তু এইফালে গাড়ী ঘূৰাব নোৱাৰি, সেয়ে আমি অকণমান আগুৱাই যাব লাগিব। এই ব্ৰিজখন পাৰ কৰি আহি আমি অভাৰব্ৰিজৰ ওপৰেৰে পাৰ হৈ ৰাইট টাৰ্ণ লৈ আদাবাৰী ফালৰ পৰা ঘূৰিব লাগিব, ইয়াৰ পৰা বাওঁফালে যাব লাগিব, মানে এই থানাৰ সন্মুখেৰে পুৰা চিধা যাব লাগিব। আৰু এজন ইয়াতে ৰখি আছে, ক'ত আছে মানে সুধি লওঁ। হেল্ল', ইয়াতে বৰ বজাৰ সাৰ্বজনিক দুৰ্গা মন্দিৰ। হাই, এইটো বৰ্ড ছাইড বৰ্ডখন চাই পেলাই আহিলে হ'ল, কিবা কাৰণে কাম কৰি আছে ৰাস্তাৰ, মানে কিবা পাইপ চাইপ লগাই আছে। এতিয়া সঁচাকৈ খুবেই বেয়া হৈ আছে, কিন্তু কি কৰোঁ, আৰু বঢ়িয়া ৰাস্তা দেখাই আছোঁ। ইয়াকে কয় গুৱাহাটী, অঁ ইয়াকে কয় গুৱাহাটী। গুৱাহাটীক আৰু কেথানো নাযাওঁ, গুৱাহাটী নমস্কাৰ। নহয় নহয়, আজিকালি এইবিলাক চেঞ্জ হৈছে, আগৰ পিনে ভাল ৰাস্তা পাই আছোঁ আৰু ধুনীয়া ধুনীয়া আৰু ধুনীয়াকৈ পাই গ'লোঁ আমাৰ মঞ্জিল। লেটছ গ' বহু ধৰণৰ বহু ভাল লগা ভাল লগা কিছুমান লোকেশ্যন আছে য'ত নেকি ঘূৰিবও যায় ফুৰিব যায়, ভাল পায়। সকলোতকৈ বেষ্ট হ'ব এইটো। এইফালে পাহাৰ আৰু দেখাই আছোঁ অন্যফালে নদী, আৰু মাজতে ইমান ধুনীয়াকৈ ৰাস্তা ঘাট বনাইছে, আৰু এইবিলাক যে জিৰণিৰ কাৰণে জিৰণি কোঠা বা ফুটপাথ টাইপৰ বনাই দিছে, তাৰ তলে তলে বহাৰ জেগা বনাই দিছে, দেখাই আছোঁ। এইটো ধৰি লওক ফুটপাথৰ সমান মানে ৰাস্তা, আৰু লগতে এইবিলাকত বহিব পাৰি, এইবিলাকত বহিব পাৰি। গোটেই চাৰিওফালে বনাই দিছে বহাৰ কাৰণে, মানে গৰমৰ দিনত সকলোতকৈ বেষ্ট হ'ব। ৰাস্তা ঘাট অহা বছৰলৈকে বহুত ভাল হ'ব, লকডাউন খুলিলে আহি যাওক। লকডাউন মিনছ এতিয়াতো 5টালৈকে দি আছে, তো আহিলে আহিব পাৰে। এইবিলাক পকিয়ে কৰা হোৱা নাই, আৰু যেতিয়া বনোৱা হ'ব ন তেতিয়াহ'লে ভাবক কিমান ধুনীয়া হ'ব, মানে ৰাস্তা ঘাট গোটেই ভাল লগা হ'ব। এতিয়াতো ভিউটো ভালেই, এয়া বনাই আছে, এতিয়া বনাই আছে, কি হৈছে মানে গ্ৰুপটো চিদেলি ভিদেলি হৈ গ'ল, ইমান ধুনীয়া দেখিছে দেখা বস্তুবিলাক, ৰাস্তা ঘাটৰ পৰা হওক বা এয়া আকাশৰ হেৰিটোতো দেখিছেই চাগে কি ধুনীয়া দেখি আছে। তাৰপিছত পাহাৰ এৰিয়া, নদী, গোটেইখিনি মানে মনক কোনেও কণ্ট্ৰল কৰিব পৰা, নিজৰ নিজৰ ইচ্ছা মতে গৈছে। লগ হ'ম, গ্ৰুপটো লগ হৈ আছোঁ, লগ হৈ কিনে কথা পাতি আছোঁ।
ৰঙালাও জাতিলাওত গৈছিল আমি ৰঙালাও জাতিলাও আমি ইফালে গৈছিলো কিন্তু এতিয়া কৈ দিছে তাতে যে অতি সোনকালে ওলাই যোৱা পুলিচ আহিলে দিগদাৰ হ'ব মানে এই ৰাস্তাটোৰে যাব নোৱাৰি যাব পাৰি কিন্তু আৰু আগতে একা আহিব লাগিব এতিয়া পুলিচ অলৰেডি পুলিচৰ গাড়ী এটা হুমাইছে ইফালে আমাতকৈ বহুত চিনিয়ৰটো লেকচাৰ বহুত ভালকৈ দিব পাৰে ধুনীয়াকৈ লেকচাৰ দিব পাৰে ৰঙালাও মাতৃভাষা আছে শব্দমুখত ৰঙালাও ৰঙালাও আগপিনে যাওঁ নেকি আগপিনে অলপ অলপ কই পারে আমিও শিখতে পারি আগর পিনে যাও এতিয়া দেখাব গৈ আছো আমাৰ লগত হৈছিল কি আচলতে আৰু সেইটো যাতে কাৰো লগত নহয় তাৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাই থাকক আহক গোটেইকেইটা ইয়াতে লগ হওঁ অঁ আপুনি ঠাণ্ডা অনা কথা আছিল নানিলে আমাৰ ৰঙালাও ঠাণ্ডা নানিল দোকানটো বন্ধ হৈছে জানাই 4টা বজাত লকডাউন বন্ধ হৈ যায় মানে অলপমান লাগাতকৈ বেছি কনজুচ হ'ব তাৰ আগতে কিনি থ'ব দিছিলোঁ সেইখন পাহাৰ দেখিছেনে সেইখন হ'ল উমানন্দ পাহাৰ আৰু পাৰতে আছে উজান বজাৰ এইখন হল আমার শরাইঘাট ব্রিজ লাগিছে সৰু এখন দলং আৰু মানে গাঁৱত সৰু সৰু চুপাত যে সৰু সৰু দলং থাকে তেনেকুৱা তেনেকুৱা লাগিছে এতিয়া আমি যাব লাগিব পুলিচে ৱাৰ্নিং দি আছে মানে 5টা বাজি গৈছে তো পুলিচে ৱাৰ্নিং দি আছে আমাক যাব দি আছে বহুত
মানে রিক্সাত আছো এতিয়া এখন লগাই লও নহলে কি ঠিক বলত তো পুলিশ আছে চাও তলত কিবা হয় নেকি আৰু আছে নেকি ওপৰ কোনো না আছে নেকি ওপৰ হ্যাঁ হ্যাঁ মানে কামাখ্যা ফেল দিও যাব পাৰি আৰু ফেলেৰে